নমস্কাৰ, আজি মই আপোনালোকৰ আগত এয়া বৰিয়লা মাছ লৈছোঁ বনাবলৈ। সৰিয়হ দি বৰিয়লা মাছ বনাম আজি, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। এইকেইটা বৰিয়লা মাছ মই এতিয়া এইকেইটা বাছি লওঁ। বৰিয়লা মাছখিনি বচা হৈ গ'ল মোৰ, আৰু এতিয়া মই বৰিয়লা মাছখিনি সৰিয়হ দি কেনেকৈ বনাম চাওকচোন। এয়া সৰিয়হ মই তিয়াই থৈছিলোঁ আৰু ভালকৈ ধুই ল'লোঁ, আৰু এয়া সৰু সৰুকৈ এটা গোটা পিঁয়াজ কাটি লৈছোঁ, আৰু এয়া 6-7 ফুটমান ৰচুন, আৰু এয়া এটা বিলাহী, আৰু এয়া জলকীয়া। জলকীয়াটো আপোনালোকৰ নিজৰ পচন্দমতে দিব দেই, কাৰণ কোনোবাই হয়তো জ্বলা বেছি খায়, কোনোবাই কম খায়। আমি অকণ বেছি খাওঁ কাৰণে বেছিয়ে দিছোঁ। এতিয়া এইখিনি মই মিক্সি জাৰত পিচি ল'ম। এয়া মিক্সি জাৰত সৰিয়হখিনি দি দিলোঁ মই, এতিয়া বিলাহীখিনিও দি দিম। বিলাহীৰ লগত সৰিয়হখিনি পিচিলে কিছুমান সৰিয়হ তিতা তিতা ভাৱ হৈ যায়, তেতিয়া তিতা ভাৱটো নাইকিয়া হৈ যায়। আৰু এয়া জলকীয়া মই সৰহকৈ দিছোঁ, আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী দিব দেই। আৰু এয়া ৰচুন, আৰু এইখিনি পিঁয়াজ, এই গোটেইখিনি মই পিচি ল'ম। এয়া মোৰ পিচা হৈ গ'ল, সৰিয়হখিনি ধুনীয়াকৈ পিচ খাই গ'ল। এইখিনি মই এতিয়া বাতি এটাত ৰাখি দিছোঁ, আৰু এয়া কেৰাহী গৰম হৈ আছে, মই তেল দি দিছোঁ, আৰু এতিয়া অকণমান বহাই দিছোঁ গেছটো। তাৰপিছত মই মাছকেইটা ইয়াত ফ্ৰাই কৰি ল'ম। এই তেলখিনি গৰম হৈ আহিছে, মই মাছখিনি মই অকণমান উলিয়াই দিলোঁ। আৰু মই যিহেতু সৰিয়হ দি বনাম, সেইকাৰণে মই একেবাৰে মচমচীয়াকৈ নাভাজোঁ। সেইখিনি এতিয়া মই কাঢ়ি ল'ম। এনেকৈ মই গোটেইকেইটা মাছ ভাজি ল'ম। মাছ মই ভাজি ল'লোঁ গোটেইখিনি, আৰু অলপ এইখিনি ভঙাখিনি আঁতৰাই থ'লোঁ, আৰু মই গোটাকেইটাহে আঞ্জাত দিম, মানে সৰিয়হত দিম। গতিকে এতিয়া চব এয়া কেৰাহীত মই যিখিনি মাছ ভাজিছিলোঁ, মাছ ভজা তেলকণ আছে, আৰু মই তেল নিদিওঁ যিহেতু মই সৰিয়হ দি বনাম। সেইকাৰণে এইকণ তেলতে মই এতিয়া সৰিয়হখিনি অকণমান দি ল'ম। এয়া চব গোটেইখিনি নিদিওঁ, মই অকণমান বেছি আছে, এইখিনি মই থৈ দিছোঁ। গেছটো কমাই ল'ব আৰু অকণমান লৰাব। আৰু ইয়াত মই এতিয়া নিমখ দিয়া নাই, নিমখ অকণমান দি দিম, আৰু হালধি মই নিদিওঁ। আপোনালোকে ইচ্ছা কৰিলে তেলতে হালধিকণ দি ল'ব পাৰিব। মই অকণমান নিমখ দি দিছোঁ, আৰু অকণমান দেৰি চিমত দি পেলাই এইখিনি লৰাই থাকিব। সৰিয়হত দি আপোনালোকৰ নিশ্চয় মাছ বনায়, কিন্তু মই যিহেতু এনেকৈ বনাওঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। চাবচোন এনেদৰে বনায় কেনেকুৱা লাগে। আৰু মই এইখিনি পিছতে জলকীয়া ৰচুন বিলাহী দিছিলোঁ, তথাপিও মই ইয়াত এইখিনি অকণমান দেৰি এনেকৈ ভজাৰ পিছত ইয়াত মই অকণমান এয়া এসাঁফৰ ভিনেগাৰ দিছোঁ। এই ভিনেগাৰ দিয়াৰ লগে লগে সৰিয়হখিনি টেষ্টটো বেলেগ হৈ যায়। এয়া চব ভাড়া দিবলৈ লাগে ভাজি আছোঁ, এই সেইখিনিয়ে ভাজিব নালাগে। এতিয়া মই ইয়াত অকণমান পানী দি দিম। এতিয়া গেছটো অলপ বহাই দিব। অক
অকণমান উতলিবলৈ দিব। ভাপত দিয়াৰ নিচিনাই হ'ব এইখিনি, কাৰণ মই ইয়াত হালধি দিয়া নাই। এয়া এতিয়া মই ইয়াত এইখিনি উতলিলে যেতিয়া মই ইয়াত মাছখিনি দি দিম। আৰু অলপ দেৰি উতলিবলৈ দিম ভালকৈ যেতিয়া মাছখিনিত সৰুখিনি সোমাই যায়। আৰু মই অকণমান দেৰি ঢাকি দিছোঁ। এয়া এতিয়া এইখিনি চাওঁচোন হ'লনে নে নাই। এয়া চব ধুনীয়াকৈ উতলো আহিলে আৰু মাছত সৰিয়হখিনি লাগি গৈছে। তো এতিয়া এইখিনি মই ধুনীয়াকৈ কাঢ়ি দিম। আৰু তাৰ আগতে মই ইয়াত কেঁচা জলকীয়া ফালি থৈছিলোঁ, দি দিম। দেখিবলৈও ভাল হয় আৰু এটা বৰ ধুনীয়া গোন্ধ ওলায়। এয়া চব আৰু লগতে এতিয়া মই এইখিনি কাঢ়ি লওঁ। এইখিনি মই কাঢ়ি দিলোঁ আৰু এতিয়া মই ইয়াত মানধনীয়া কাটি থৈছিলোঁ ওপৰত দি দিছোঁ। আপোনালোকে ধনিয়াও দিব পাৰে আৰু মানধনীয়াও দিব পাৰে। এয়া এতিয়া খাব পৰাখিনি হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন কেনে লাগিলে মোক জনাব। যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব।